हेलो एवरीवन সকলোৰে ভাল নে আশা কৰিছো সকলোৰে ভাল মই আপোনালোকক এটা কথা ক'ব বিচাৰিছো ঠাণ্ডাৰ দিনত যে কাৰোবাৰ পিগলেট দিয়ে তেতিয়ালে কিন্তু বহুত সাৱধানতা অৱলম্বন কৰিব লাগিব কাৰণ সেই কাৰণে মই আজি ভিডিওটো লৈ আহিছো আপোনালোকৰ ওচৰলৈ কাৰণ কালি 21 তাৰিখ মোৰ যোনজন ৰাণী আছিল ৰাণীজনে সানা দিলে গতিকে তেওঁ বেবি দিলে তেওঁ দিছিলে 7জনী বেবি দিয়াৰ পিছত কি হ'ল আপোনাৰ এজনী কালি ৰাতি ঢুকাই থাকিলে ৰাতিপুৱা যেতিয়া মই চাবলৈ আহো হিয়তে কি কৰিলে কটাই এইজনী পিগলেটে কপি আছে একদম কপি হিয়তৰ গাটো যেতিয়া মই চুবলৈ গলো হিয়তৰ গাটো ইমানেই ঠাণ্ডা আছিল যে বৰফৰ নিচিনা হৈ গৈছিল গতিকে এই ঠাণ্ডাত বহুত সাৱধান থাকিব লাগিব আমি পালকসকলে কাৰণ বহুত ৰিক্সি আৰু কালি বতৰটো জানে বহুত বেয়া বতৰ আছিল আমাৰ নৰবাৰী পিনে কিন্তু বাকি আপোনালোকৰ পিনে নাজানো নামনিৰ পিনে আপোনালোকৰ বতৰটো কালি বেয়াই আছিল আপৰৰ পিনে কেনেকুৱা নাজানো কিন্তু এইটো ক'ব বিচাৰিছো মই যাৰ এই সিজনটোত পিগলেট দিয়ে তেখেতসকলে একদম সাৱধান থাকিব কাৰণ এই সিজনটোত বহুত ঠাণ্ডাৰ সিজন হয় গতিকে এনেকুৱা ঠাণ্ডা পৰিছিল কালি যাৰ ফলত মোৰ আজি এটা পিগলেট মই হেৰুৱালো আৰু এটা পিগলেট হেৰুৱা মানে ফাৰ্মাৰৰ কিমান দুখ সেইটো মই ক'ব নালাগে ফাৰ্মাৰসকলে জানে এটা পিগলেট যদি আমি হেৰুৱাব লাগে কিমান টকা লছ 6000 টকা আমাৰ দেখা দেখি লছ হৈ গ'ল সেইবাবে মই এই ভিডিওটো বনালো যাতে আপোনালোকেও বহুত সাৱধানে থাকে জুই দি হেক দিয়া ব্যৱস্থা কৰিব মই কিন্তু জুই দি হেক দিয়া ব্যৱস্থা কৰিলে মোৰ বহুত দেৰি হৈ গ'ল কি লাষ্ট স্টেজত মই তাক পালো গতিকে বাকি কেটা হেক দি মই বচালো এতিয়া ৰ'দ দিছে অলপমান ৰ'দত মানে ইহঁতক হেক দিছো খুব বেছি আধা ঘণ্টা মান দিম বেছি নিদিব বেছি দিলে বুয়া অকণমান সময় দি আৰু মাকৰ ওচৰত এৰি দিম কালি মই মাকৰ পৰা আঁতৰত ৰাখিছো ৰাতি আৰু মই হিট দি দিছিলো হিট দিয়াৰ পর লাইটেৰে মই 100 পাৱাৰ বাল্ব লগাই দিছিলো তথাপিও কিন্তু হিয়তে কিয় ইমান ঠাণ্ডা পালে মই ক'বই নোৱাৰিলো আৰু গতিকে চাই থাকিলে যদি মই কাষত বহি চাই থাকিলোহেঁতেন তেতিয়াহ'লে মই সেই পিগলেটটো বচাব পাৰিলোহেঁতেন হিয়তক কিন্তু মই বচাই ললো ইয়াতো মই আহিয়ে জুই ধৰি হেকি আৰু বচালো কিন্তু সেইটো বচাব নোৱাৰিলো কাৰণ সি বেয়াকৈ ঠাণ্ডা পাই গৈছিল গতিকে এতিয়া ৰ'দ দিছে ৰ'দত আনি হিয়তক অলপমান মই ৰ'দৰ হেক ল'ব দিছো এটা 6টা আছে পিগলেট মোৰ 7টা দিছিলে পিগলেট এইবাৰ প্ৰথম হয় তাই গতিকে এই কথা ভালে থাকে যাতে আপোনালোকে আশীৰ্বাদ কৰিব কাৰণ এজন ফাৰ্মাৰৰ এটা পিগলেট হেৰুৱা মানে কিমান দুখ সেইটো চাগে মই ক'ব নালাগে কাৰণ বহুত আমাৰ কষ্ট কৰো এই ইমান কষ্টৰ ফলত যদি আমি এনেকুৱা ৰিজাল্ট পাব লাগে বহুত দুখ লাগে গতিকে আপোনালোকক মই এইটো ৰিকুৱেষ্ট কৰিছো যাতে এনেকুৱা সিজনত আপোনালোকৰ বেবি হয় পিগলেট যদি দিয়ে আপোনালোকৰ তেতিয়াহ'লে বহুত সাৱধানে থাকিব যিমান পাৰে হিয়তক আপোনালোকে সেফটি ৰাখিব চেষ্টা কৰিব ৰাতি হলে হিয়তক হেক দিয়া ব্যৱস্থা কৰিব যিমান পাৰে হিয়তক 100 পাৱাৰ 200 বাল্বৰ হিয়তক হিট দি ৰাখিব